বেয়া লাগি আছে আজি জ্বৰ লাগি আছে সেইটো কাৰণে কাম বন কৰিবলৈ মনে যোৱা নাই কাপোৰ চিলাবলৈও ঢেৰ আছে কাপোৰ শুকাও নাই চিলোৱা আজি নিচিলা যেনে তেনে ভাতকেইটা বনাই খাই পেলাই অকণমান শুইহে দিওঁ কালি আকৌ সেই ৰমলা বাইদেউহঁতৰ ঘৰলৈ গৈছিলোঁ মানুহজনী নাইকিয়া বোলে ছোৱালীজনীয়ে ক'লে বেংকলৈ গৈছে বোলে মাক বোলো আমাৰ সেই গোটৰ মিটিঙৰ বহুত দিন হোৱা নাইকিয়া গোটেই হেৰি হৈ যাব কালি যোৱা নাছিলোঁ বোলে পৰহিয়ে গৈছিলোঁ পাহৰিলোৱে মানুহজনীয়ে খবৰটো দিয়াহি নাই নহয় কিবা লোন আহিছে বোলে ভাদেই কৈছিলে মোক সিদিনে কালি খবৰ দিব বুলি ভাবি আছিলোঁ চব পাহৰিছোঁ আৰু জানো কি হৈছে বুঢ়ী হৈছোঁ এই হ'বলা কালি ভাবি আছোঁ মই পৰহিহে গৈছিলোঁ সিহঁতৰ ঘৰলৈ ভাদুৱে কলত আৰু গ'লোঁ সিহঁতৰ ঘৰলৈ আমাৰ আকৌ গোটৰ লোন আহিছে বুলি গম পাইছেনে নাই পোৱা বোলো সভাপতি ছেক্ৰেটেৰীয়ে মামবিক কৈ থৈ আহিছোঁ বোলো মা আহিলে খবৰটো দিবি এতিয়ালৈকে অহাই নাই খবৰ এতিয়া মোৰ গাটোও ভাল লগা নাই যাবলৈ মন যোৱা নাই আজি অকণমান শুওঁহে আৰু সৰু ওচৰলৈও যাব লাগে গৰুকেইজনীক পানী অকণো খুৱাই থৈ আহিবগৈ লাগে খুৱাই থৈ আহোঁগৈ আহি পেলাই অকণমান পৰিহে দিওঁ অকলশৰীয়া মানুহ এতিয়া নকৰিলেও নহয় মিনতি পেহী এই মাম্পীহে আহিছে নেকি বাৰু মাম্পী নেকি সোমাই মই ভিতৰৰ ৰুমতে আছোঁ গৈছোঁ আপুনি যে সিদিনা মাক লগ কৰিবলৈ গৈছিলে আপোনালোকৰ গোটৰ কামত বা গোটৰ লোন আহিছে বুলি তাত মিটিংখনো দিয়া নাই বুলি কৈছিলে মায়ে আকৌ কালি মনত পঠিয়ালে মন নাহিলে তাৰপিছত আজি মোকে পঠিয়ালে মই বোলো ইমান গৰম দিছে নাহোঁ বুলিয়ে ভাবিছিলোঁ মায়ে আকৌ জোৰ জবজ পঠিয়াইছে কাৰণে আহিলোঁ আৰু আপুনি আকৌ এনেই মিছাতে চিন্তা কৰি থাকিব বোলো এই মিটিংখন আজি আবেলিকে দিছে আপোনালোকৰ গোটৰ মিটিং তাতে আলোচনা কৰিব চাগে কিবা কিবি আপুনি আকৌ গম নাপাব বুলি মোকে পঠিয়াই দিলে মায়ে বহ আকৌ থিয় কথা পাতি আছা নালাগে হ'ব দিয়ক মই যাওঁৱেই এফালে যাব লগাও আছে মোৰ হয় নেকি কিমান সময়ত দিছে পিছে গোটৰ মিটিংখন মোৰ আকৌ গাটোও ভাল লগা নাই আজি জ্বৰ লাগি আছে একো কাম বন কৰিবলৈ মন যোৱা নাই কাপোৰ এসোপাও চিলাবলৈ পৰি আছে আকৌ গৰুকেইজনী ওচৰলৈও যাব লাগে নাই একোৱে কৰিবলৈ মন যোৱা নাই গৰুকেইজনী চাবা বোলো লাহে লাহে গৈ আহোঁগৈ তাৰপিছত অকণমান শুম বুলি ভাবিছিলোঁ মিটিং দিলে আকৌ এতিয়া শুব নোৱাৰিম আৰু মিটিঙলৈকে যাব লাগিব হয় নেকি এই 4টামান বজাত দিছিলে মিটিংখন পাই যদি যাব আৰু আপুনি যাব লাগিব ঠিক আছে মই গৈ থাকোঁ দিয়ক যা বাৰু মোৰ গৰু চপা আহোঁগৈ তই যদি নবহ